আজিৰ ৰগৰ উৎসৱ ফাকুৱা আৰু প্ৰথমে নিউজ18 অসম নৰ্থইষ্টৰ প্ৰতিগৰাকী দৰ্শকক ৰগৰ উৎসৱ ফাকুৱাৰ আন্তৰিক শুভেচ্ছা জনাইছো ওলগ জনাইছো এই মুহূৰ্তত মই উপস্থিত আছো উত্তৰ পূৰ্বাঞ্চলৰ উল্লেখযোগ্য ব্যৱসায়িক কেন্দ্ৰস্থল ফাঁচী বজাৰত আৰু ফাঁচী বজাৰটো দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত আবিৰৰ ৰঙেৰে ৰঙীন হৈ পৰিছে চৌদিশ আৰু ইতিমধ্যে যিহেতু আজি ৰঙৰ উৎসৱ ফাকুৱা আৰু ফাকুৱাৰ উপলক্ষে বিভিন্ন ৰঙৰ ফাকুৱাৰে ভৰি পৰিছে বজাৰসমূহ সমান্তৰালভাৱে আবিৰৰ যি ৰং সেই ৰঙেৰে এতিয়া ৰঙীন হৈ পৰিছে ৰাজ্যৰ প্ৰতিটো প্ৰান্ত আৰু এই মুহূৰ্তত যিহেতু মই ফাঁচী বজাৰত আছো ফাঁচী বজাৰৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম মোৰ সতীৰ্থগৰাকী আছে মই সতীৰ্থগৰাকীৰ সহযোগত মই দেখুৱাম সামগ্ৰিক পৰিৱেশ ফাঁচী বজাৰত যিহেতু মাছভাগত মই এই মুহূৰ্তত উপস্থিত আছোঁ আৰু ইয়াৰ যি সামগ্ৰিক পৰিৱেশ সেই মুহূৰ্তত দেখুৱাইছোঁ বিভিন্ন ৰঙীন আচলতে যিসমূহ ফাকুৱা সেই ফাকুৱাসমূহৰে ভৰি পৰিছে এই ফাঁচী বজাৰৰ ফাঁচী বজাৰ আৰু ফাঁচী বজাৰৰ প্ৰতিখন বিপৰীতে দেখিবলৈ পোৱা গৈছে যিফালে চাই সেইফালে এই মুহূৰ্তত যদি আমি চাওঁ বিভিন্ন ৰঙৰ যি ফাকুৱা সেই ফাকুৱাৰে এতিয়া ভৰি পৰা দেখিবলৈ পোৱা গৈছে আৰু গ্ৰাহকৰ ভিৰ গ্ৰাহকে ভিৰ কৰা পৰিলক্ষিত হৈছে যিহেতু আজিৰে পৰা যি হেঁপাহৰ বা আজিৰে পৰা যিহেতু ৰঙৰ উৎসৱ ফাকুৱা আৰু ফাকুৱাৰ এই প্ৰথম দিনটোত বা ফাকুৱাৰ আজিৰ এই প্ৰথম দিনটোত দেখিবলৈ পোৱা গৈছে বজাৰসমূহত লোকে লোকাৰিত হৈ পৰিছে আৰু ফাঁচী বজাৰৰ যিহেতু উত্তৰ পূৰ্বাঞ্চলৰ উল্লেখযোগ্য এক ব্যৱসায়স্থল আৰু এই উল্লেখযোগ্য এই যি কেন্দ্ৰস্থল এই ব্যৱসায় কেন্দ্ৰস্থলত বাকী সময়চোৱাতো যি ভিৰ দেখিবলৈ পোৱা যায় সেই ভিৰ বৰ্তমান সময়তো আছে কিন্তু ৰঙৰ উৎসৱ ফাকুৱাৰ উপলক্ষে ফাকুৱাৰ বিভিন্ন ৰঙৰ ফাকুৱা যিসমূহ আচলতে ব্যৱসায়িক প্ৰতিষ্ঠানত আছে তাত বেছি ভিৰ লগা দেখিবলৈ পোৱা গৈছে কেৱল ফাকুৱাই নহয় মোৰ সতীৰ্থগৰাকীক মই দেখুৱাবলৈ অনুৰোধ জনাম কেৱল ফাকুৱাই নহয় ফাকুৱাৰ সমান্তৰালভাৱে বিভিন্ন আকৃতিৰ ফিচকাৰীৰ পৰা আৰম্ভ কৰি বিভিন্ন আকৃতিৰ মুখায়ব অৱয়ৱৰ যি মুখা সেই মুখা দেখিবলৈ পোৱা গৈছে বিভিন্ন আচলতে যিসমূহ আচলতে ফাকুৱাত ব্যৱহৃত বিভিন্ন আচলতে সামগ্ৰী সেই সামগ্ৰীসমূহ দেখিবলৈ পোৱা গৈছে টুপিৰ পৰা আৰম্ভ কৰি বিভিন্ন সামগ্ৰী দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত যিহেতু মই কৈছোঁ ফাঁচী বজাৰ যিহেতু মাছভাগত মই উপস্থিত আছোঁ আৰু ফাঁচী বজাৰৰ মাছভাগতো এই মুহূৰ্তত এই দৃশ্য দেখিবলৈ পোৱা গৈছে ফাকুৱা বিভিন্ন ৰঙৰ যিসমূহ ফাকুৱাৰ গুৰি সেই ফাকুৱা গুৰিসমূহে ভৰি পৰিছে আৰু প্ৰতিটো প্ৰান্তত নিউজ18 অসম নৰ্থইষ্টৰ যিহেতু দৰ্শকসকলক বিভিন্ন প্ৰান্তৰ পৰা দেখুৱাই থকা হৈছে সামগ্ৰিক পৰিৱেশ আৰু এই মুহূৰ্তত আমি যিহেতু ফাঁচী বজাৰৰ পৰিৱেশ দেখুৱাইছোঁ ফাঁচী বজাৰত এনেদৰে এতিয়া ফাঁচী বজাৰতো দেখিবলৈ পোৱা গৈছে বিভিন্ন ৰঙৰ সমাহাৰ মুঠতে আবিৰৰ ৰঙেৰে এতিয়া ৰঙীন হৈ পৰিছে চৌদিশ এগৰাকী বিক্ৰেতা আছে মই তেওঁৰ ওচৰলৈ আহিছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমে যিহেতু আজিৰে পৰা ফাকুৱা বিভিন্ন ঠাইত তিনিদিনীয়া বিভিন্ন ঠাইত দুদিনীয়াকৈ ফাকুৱা উৎসৱ পালন কৰা হ'ব আজি যিহেতু ফাকুৱা আজিৰে পৰা আৰম্ভ হৈছে বিভিন্ন ৰং দেখিবলৈ পাইছোঁ বিভিন্ন আচলতে সামগ্ৰী দেখিবলৈ পাইছোঁ কি ক'ব কেনেকুৱা চলিছে বিক্ৰী ভালেই চলিছে অলপ মোটামুটি কেনেকুৱা ৰঙৰ এইবাৰ দাম কেনেকুৱা পূৰ্বতকৈ দাম বৃদ্ধি পাইছে নে পূৰ্বৰ সমানে দাম আছে ফাকুৱা ৰঙৰ নাই এইবাৰ অলপ দাম বেছি বাঢ়িছে আৰু 200 টকা কিলো আছে কি কি আছে আজি আপোনাৰ এই ব্যৱসায়িক আপোনাৰ এই প্ৰতিষ্ঠানৰ কি কি আছে কি কি পাব পাব আৰু বহুত বস্তু আছে ৰঙো আছে আৰু এইবিলাক বহুত মেটেল আছে আৰু মুখাৰ আছে আৰু টপি আছে কি গ্ৰাহক আছে মই গ্ৰাহকসকলৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম বিভিন্ন গ্ৰাহকসকল আহিছে দাদা ক'ৰ পৰা আহিছে মই নৰগুৱাৰী কি ক'ব যিহেতু আজিৰে পৰা ফাকুৱা আৰু প্ৰথমে আপোনাক ফাকুৱাৰ বা ৰঙৰ উৎসৱ ফাকুৱাৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ কি ক'ব কি কি ল'ব এতিয়া মোৰ ছোৱালী কেনে তাই যি বিচাৰিছে তাকে কিনি দি আছো এতিয়া কি ল'বা ফাকুৱা ল'বা কেনেকুৱা লাগিছে যিহেতু আজিৰে পৰা ফাকুৱা বিভিন্ন প্ৰান্তত বিভিন্ন ধৰণে আচলতে পালন কৰা হয় কিন্তু আজি যিহেতু ফাকুৱাৰ আনন্দ কি ক'বা ফাকুৱা ল'বলৈ আহিছা দেউতাৰ লগত মন্দিৰ তাতে পাঁচদিনীয়া প্ৰগ্ৰেম হয় আজিৰ পৰা ষ্টাৰ্ট হৈছে আজি কালি অহাকালি মহাপূজা আমাৰ দলিন মন্দিৰত ধৰক আপোনাৰ চাৰিদিনে আপোনাৰ গোটেই সমগ্ৰ যিমান ৰাইজ যায় সমগ্ৰ ৰাইজে আমাক আমি ভাতৰ ব্যৱস্থা কৰোঁ নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বিভিন্ন প্ৰান্তৰ যি পৰিৱেশ সেই পৰিৱেশ আমি দেখুৱাইছোঁ নিউজ18 অসম নৰ্থইষ্টৰ প্ৰতিগৰাকী দৰ্শকক যিফালে চায় আপুনি সেইফালেই ফাকুৱাৰ যি ৰং সেই ৰং দেখিবলৈ পাব বিভিন্ন আকৃতিৰ যিসমূহ আচলতে মুখা বিভিন্ন সামগ্ৰী দেখিবলৈ পোৱা গৈছে আৰু ফাঁচী বজাৰত এই মুহূৰ্তত যদি আমি কওঁ ফাঁচী বজাৰত এতিয়া বিভিন্ন সামগ্ৰীৰে ভৰি পৰিছে সকলো বজাৰ কি লৈছে বাইদেউ কালাৰ্ছ কেনেকুৱা লাগিছে যিহেতু আজিৰে পৰা ফাকুৱা উৎসৱ ভাল লাগিছে আজি আহি পিনি ফেঞ্চি বজাৰত যিমানটো ভিৰ হ'ব লাগিছিলে ইমানটো আজি হোৱা নাই কালি এক্সপেক্ট কৰি আছোঁ ভিৰটো আৰু বেছি ভাল লাগিছে মাৰ্কেটত আজি হাৰ্বেল কালাৰ ওলাইছে গুলাল বগেৰা যিমানখিনি আছে দ'জ আৰ হাৰ্বেল চ' ডোণ্ট চে ন' টু হোলী হেপী হোলী এভৰিৱান
ধন্যবাদ জ্ঞাপন করছো। আর সেই মুহূর্তে আমি দেখাইছো সামগ্রিক পরিবেশ, নিউজ 18 নর্থ ইষ্টর প্রতিগী দর্শকক দেখাইছো। এই মুহূর্তে ফিসকারি আছে, এই সমূহ ফিসকারি আর প্রতিগী আসলে শিশুর শিশুয়ে বিচরা শিশুর আগ্রহ থাকা একটা সামগ্রী হচ্ছে ফিসকারি। আর এই ফিসকারি সমূহেরও ভরি পড়েছে, বিভিন্ন ফিসকারি দেখবলে পাওয়া গেছে, বিভিন্ন রং দেখবলে পাওয়া গেছে, ফাকুয়া রং। যদি আপনি আসলে ফাকুয়া গুড়ি ক্রয় করব বিচারে, সেই ফাকুয়া গুড়ি ক্রয় করব পারে, নতুবা যদি আপনি এনে ধরনের আপনি টেমা যদি আপনি ক্রয় করব বিচারে, স্প্রে ক্রয় করব বিচারে, তেনেহলে স্প্রেও ক্রয় করব পারে। মুঠতে বিভিন্ন সামগ্রী এটা বাজার সমূহ ভরি পড়া দেখবলে পাওয়া গেছে। যেহেতু ফাঁসি বাজারত আছো, পুনর্বার কইছো ফাঁসি বাজারত যেহেতু আছো, আর আজিরপর যেহেতু এই যে আসলে ফাকুয়া উৎসব, এই ফাকুয়া উৎসব যেহেতু আজিরপর আরম্ভ হয়েছে, কিন্তু আজি যে ভিড় বা আজির যে ভিড় দেখব লাগিছিল, সেই ভিড় আজি হয়তো কিছু পরিমাণে হ্রাস পাইছে বা কিছু পরিমাণে কম দেখা পাওয়া গেছে। কিন্তু কাইলৈরপর যেহেতু ফাকুয়ার যে আনন্দ বা সীমাহীন যে আনন্দ, সেই সীমাহীন আনন্দ প্রতিগী লোকের মাজতে দেখবলে পাওয়া যাব। এই মুহূর্তে আন এগারী বিক্রেতা আছে, মানে ওর আইছো। দাদা, কেনকা চলিছে বাজার? ইবার বেয়া হয়েছে, ভাল হওয়া নাই, তাহলে ওয়েদার কারণে হবো পারে, মালগুলা বসে কালি লো হবো, তাহলে সন্ধ্যালয় হবো, ভালো বিক্রি হবো। কি বলে ভাবে কি কারণে আসলে বিক্রি এবার ওয়েদারটু অল্প বেয়া, এখানে মানুষ লোব বিচার না, বরষুণ হয়ে গেলে কি করব, এনে পেলানো যাব, সেইকারণে এনে ধন্যবাদ জ্ঞাপন করছো। আর এনেদরে দেখবলে পাওয়া গেছে নিউজ 18 নর্থ ইষ্টর প্রতিগী দর্শকক যেহেতু আমি এই মুহূর্তে দেখাইছো, সেই পরিবেশ ফাঁসি বাজারের পরিবেশ, ফাঁসি বাজারত এনে পরিবেশ এই মুহূর্তে দেখবলে পাওয়া গেছে। বিভিন্ন লোক আহিছে, বিভিন্ন লোক সকল আহি তেওঁলোকৰ সন্তানের বাবে হোক বা তেওঁলোকৰ ঘরখনের বাবে হোক, তেওঁলোকে ফাকুয়ার যে রং, সেই ফাকুয়ার রং তেওঁলোকে ক্রয় করবলৈ ওলাই অহা পরিলক্ষিত হয়েছে। শিশুসকল ওলাই আহিছে নিজের অভিভাবকের সৈতে বা অভিভাবকসকলের সৈতে, শিশুসকল ওলাই আহিছে বা কোন কোন শিশুয়ে ক্রয় করবলে ফাকুয়ার রং ক্রয় করবলে ওলাই অহা দেখবলে পাওয়া গেছে। মুঠতে এই মুহূর্তে যদি কও বিভিন্ন আসলে যিসমূহ উপাদান, বিভিন্ন ফাকুয়ার উৎসবের সঙ্গে সংযোজিত থাকা যিসমূহ উপাদান, সেই উপাদান বা বিভিন্ন সামগ্রী সমূহরে এটা ভরি পড়েছে ফাঁসি বাজারের সামগ্রিক পরিবেশ। এটি কণমানি আছে, কি লোব আহিছা তুমি? কি লবা? মই পিসকারি লম। কার লগত আহিছা তুমি? মই নিজের মার লগত আহিছো। মার লগত আহিছা, পিসকারি কোনটো ভাল লাগিছে তোমার? নিশ্চয়কৈ এনেদৰে দেখিবলৈ পোৱা গৈছে কণ কণ শিশুসকল ওলাই আহিছে অভিভাৱকে বা অভিভাৱকসকলৰ আঙুলিত ধৰি, কণ কণ যি সন্তান আছে, কণ কণ শিশু আছে, তেওঁলোক ওলাই অহা দেখিবলৈ পোৱা গৈছে। আৰু তেওঁলোকে মুঠতে নিজৰ মনপচন্দৰ এটা যদি সামগ্ৰী, মনপচন্দৰ ফিচকাৰী হওক বা বিভিন্ন যি সামগ্ৰী, সেই সামগ্ৰী যাতে তেওঁলোকে ক্ৰয় কৰিব পাৰে, তাৰ বাবে তেওঁলোক ওলাই আহিছে। বজাৰসমূহত ভিৰ কৰা পৰিলক্ষিত হৈছে। আৰু যিহেতু ক'ব লাগিব এই মুহূৰ্ততে নিউজ 18 অসম নৰ্থইষ্ট দৰ্শকসকলক কম, বতৰ কিছু পৰিমাণে আচলতে সেমেকা, আৰু সেই বতৰ সেমেকাৰ ফলশ্রুতিটো কিছু পরিমাণে আসলে যে বাজারত যে ভিড় হব লাগিছিল বা পূর্বর সময়সার দরে যে ভিড় হব লাগিছিল, সেই ভিড় কিন্তু ক্রমান্বয়ে হ্রাস, যে ভিড় সেই ভিড় কিন্তু পূর্বর সময়সত কম দেখবলে পাওয়া গেছে। যদিও বা আশা করেছে প্রতিগী লোকে, প্রতিগী বিক্রেতায় আশা করেছে যে সন্ধ্যার ভাগলে হলেও বা কাইলৈ দিনটোরপা এই যে ভিড়, এই ভিড় বাড়ি বলে আশা প্রকাশ করেছে। আমি সেই আশা করছো, কেনো বতর সেমেকা, প্রতিকূল বতর, আর প্রতিকূল বতরক নেওচিও কিন্তু এই মুহূর্ততো যদি আমি কও বিভিন্ন লোক আহিছে ফাঁসি বাজারের মাঝভাগলে, বিভিন্ন লোক আহিছে আর লোকসল ওলাই আহি তেওঁলোকৰ মন পছন্দর যে রং, ফাকুয়ার রং, সেই ফাকুয়ার রং ক্রয় করা হেতাও পড়া করা পরিলক্ষিত হয়েছে।